Tourism agency namor promotionar jal bohirajor company jalor ahomor bhuktobhogi jalor porise Dhrubojyoti Borua namor ejon grahok lakh tokar lunthonor jal pelaisil tourism protisthane agency club mahindrar jalor porise ahomor bibhinno jon byabohik lendenor babe mati niye prokhat mololoi protisthantut kormorot kormosari hatot nai porichoy potro ghotona sandarbhot dispur aroki gusor bhuktobhogir aroki jalor porise posibongor subrot jena namor eta promotionok kolkata pra tourism agency tu niyontron kori ohar obhijog উত্থাপন হৈছে আজি দেখৰ উপৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোট গ্ৰহণ উপৰাষ্ট্ৰপতি নিৰ্বাচনত এনডিএৰ প্ৰাৰ্থী জগদীপ ধনখৰ আৰু বিৰোধী দলৰ প্ৰাৰ্থী মাৰ্গ্ৰেট আলভাই আগ্ৰহাছে প্ৰতিদ্বন্দ্বিতা সংসদৰ দুয়ো সদন মিলি 780 জন সদস্য আছে বৰ্তমান ৰাজ্যসভাত 8 খনকৈ আসন খালী হৈ আছে প্ৰতিজন সদস্যৰ ভোটৰ মূল্য হৈছে এটা অৰ্থাৎ 780 টা ভোটৰ ভিতৰত জি 391 টা ভোট পাব তেমেই হ'ব জয়ী বিজেপিৰ লোকসভা 303 জন সদস্য থকাৰ বিপৰীতে ৰাজ্যসভাত আছে 91 জন অৰ্থাৎ আন কোনো দলৰ সহায় নুলুৱাকৈ বিজেপিয়ে নিজৰ প্ৰাৰ্থী জয়ী কৰিবলৈ সক্ষম হ'ব Tinsukia jilar Kakopathar 9 Maitong gaon Anganwari kendrot kon kon chatra chatri khoa khaidot phenyl mihuloa ghotona songhotito hoar pisote etia birur protikriya srishti hoise dol songothonor logote sthaniya raizor majot ulekho je ston pan saptah ujjaponor lokkhore kon kon hikur babe bonwa sujit mihuloa hoisil gakher buli phenyl tar pisote khadya grohon koriye bomi petor bihor opusto hoi porisil hiku hokol astako hikur logote dugoraki matriyo ki khadya khai opusto hoi tinsukiar ohamorik sikichhal বর্তমানে লকে চিকিৎসাধীন হৈ আছে বর্তমানে যদিও চিকিৎসকে তেওঁক সংকট মুক্ত বুলি জনায়েছে কিন্তু অঙ্গনবাড়ী কেন্দ্ৰটোৰ সহায়িকা ৰান্ধনীৰ কাণ্ডহীনতাৰ বাবে এনে ঘটনা সংঘটিত হোৱা বুলি উত্তেজিত হৈ পৰিছে গাঁৱৰ ৰাইজ লক্ষণ বিষয় যে কেন্দ্ৰটোত ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ পিছত এই সমগ্ৰ ঘটনা লুকুৱাই গাব দিবলৈ কৈছিল অভিভাৱকসকলক আজি গাঁওখনৰ ৰাইজে অঙ্গনবাড়ী কেন্দ্ৰটোৰ পুনৰ খোলা প্ৰত্যক্ষ কৰি কেন্দ্ৰটোৰ কৰ্মীৰ এনে গাফিলতিৰ ঘটনাৰ উচিত তদন্ত নহোৱাৰ পৰ্যন্ত কেন্দ্ৰটোৰ ৰাইজে নিজে তলা লগাই দিছে কৈছো তামনেবো মসা কসা কইলো তারপর বাসন পাতি ধুলু সফা কইলো এফালে সুতাল টুতাল হাইলো এবো কই থাকোতে মানে দেই হৈ গছে নহ তারপরে অভিভাবককে দি দিলু তামনে বনাবলে সব বস্তু আনি বজাহমা কই আনি পিনি হাতে গটাই দিলু গাখি বটল টু তাতে বাসন খিনি হেকি বলি ক বস্তু খিনি লগতে গাখি বটল টু থৈ দিয়া আছেলে খালি হে ফেনাইল বটল টু আটত থোয়া হৈছিলে হেতু আনি পিনি কেনেকে ঢালি দিলে হেতু আমি গম নেপালো তামানে আনকালে মানে এ টাঙৰ ভিতৰত ৰখা হয় আৰু থবলেতো জেগা নাই ওপৰত এনেকৈ ওপৰত ব্যৱস্থা নাই যে থবলৈ সেইটো কাৰণে কালি উলিয়াই পিনে মানে মচি কাচি আকৌ টাঙৰ ভিতৰত ভৰাবলৈ থাকি গ'ল সেই বস্তুটো আঁতৰতে থৈছোঁ গাখীৰ বটলৰ লগত থোৱা নাই আঁতৰত থৈছিলোঁ বস্তুটো সেইটো বস্তু আমাকো নেদেখুৱালে যে এইটো ফেনাইলৰ কি বটল তাৰমানে এইখিনি গাখীৰ হয় নহয় সেইবুলি সোধা নুসুধিলে তাৰমানে সিহঁতেও পাহৰিলে নেকি সেইটো কাৰণে মানে সেনেকুৱা গতি এতিয়া আপুনি ক'ব বিচাৰিব নে যে আপোনালোকৰ ভুল বা আপোনালোকৰ হেমাহিৰ বাবে শিশুসকলৰ জীৱনলৈ এতিয়া যিহেতু আতংক সৃষ্টি হৈছে তেওঁলোকৰ এটা জীৱনলৈ দুৰ্যোগ নামি আহিব সেইটোতো হৈছে বাৰু সেইটো ভুল হ'ল মাজুলীত খাদ্যত বিষক্ৰিয়া কৰতিপাৰৰ বহৰী চুকত অসুস্থ হৈ পৰিল 13 জনকৈ লোক আটাইকেইজন গড়মূৰ পিতাম্বৰ দেৱগোস্বামী জিলা অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন প্ৰাক্তন বিধায়ক যোগেশ্বৰ দলেৰ মৃত্যুৰ দিৱসত সকাম খাই বিষক্ৰিয়া হোৱাৰ সন্দেহ গাঁওবাসীৰ 4 আগষ্টত আছিল এই সকাম তেতিয়াৰ পৰা পেটৰ অসুখত ভুগিছিল গাঁওবাসী বুলি প্ৰসাদ অকণমান মোৰ গোৱালাজনে আনিছিলে অকণমান তাকে কালো খাই পেলাই মই ৰাতি ভাতটো নাখালোগৈ তেতিয়া মোৰ অকণমান হেৰিটো বেছি হৈ গ'ল তাৰ পৰা এনেকুৱা অসুখ হৈ গ'ল কিমান মানুহ আছে গাঁৱত গাঁৱত 15-20 জন